2024 লোকসভা নিৰ্বাচন বিজেপিৰ বাবে কঠিনতম হিচাপে চিহ্নিত হ'ব। 2024 বিজেপিৰ বিৰুদ্ধে ঐক্যবদ্ধ হ'ব সমূহ বিৰোধী শক্তি। সম্প্ৰতি আম আদমী পাৰ্টীয়ে বিৰোধী জোটবন্ধন অংশগ্ৰহণ কৰা নাই, কিন্তু 24ৰ পূৰ্বে দলটোৱে বিৰোধী জোটবন্ধন যোগ দিয়াৰ সম্পূৰ্ণ সম্ভাৱনা আহি পৰিছে আজিৰ এই প্ৰেক্ষাপটত। এনে প্ৰেক্ষাপটত 2024 বিজেপিৰ বাবে পূৰ্বদৰে ক্লিন চুইপ কৰাটো যথেষ্ট কঠিন। গতিকে 24ৰ পূৰ্বে বৰ্তমানৰ পৰাই বিজেপিৰ বাবে প্ৰয়োজন হৈছে আন এটা মুদি লহৰৰ। মুদি লহৰৰ সহায়ত 2024ত পুনৰ ক্ষমতা দখলৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। প্ৰধানমন্ত্ৰী মোদীৰ জনপ্ৰিয়তা আৰু ব্যক্তিত্বক ব্যৱহাৰ কৰি পুনৰ 2024ত নিৰ্বাচনী বৈতনি পাৰ হোৱাৰ লক্ষ্য গেৰুৱা দলটোৰ। ইতিমধ্যে গুজৰাটৰ বিধানসভা নিৰ্বাচনত প্ৰধানমন্ত্ৰী মোদীয়ে ধুমুহাৰ গতিত প্ৰচাৰ কৰি বিজেপিৰ বাবে জয় আজুৰি আনিছে। গুজৰাটৰ শেহতীয়া নিৰ্বাচনত সৃষ্টি হৈছিল আন এটা মুদি লহৰী। এতিয়া এই মুদি লহৰক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এতিয়াৰ পৰা ব্যৱহাৰ কৰাৰ লক্ষ্য ভাৰতীয় জনতা পাৰ্টী। ইয়াৰ প্ৰাৰম্ভিক ইংগিত বিজেপিয়ে আজি দিলে ৰাজধানী চহৰ দিল্লীত। আজি কাৰ্যনিৰ্বাহকৰ বৈঠকৰ পূৰ্বে দিল্লী ৰাজপথত এটা ৰোড শ্ব'ত অংশগ্ৰহণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পেটেল চকৰ পৰা কাৰ্যনিৰ্বাহ বৈঠক অনুষ্ঠিত হোৱা স্থান NDMCলৈ মুখ্য কাৰ্যালয়লৈ ৰোড শ্ব' কৰি অনুষ্ঠিত কৰে মোদীয়ে। ৰোড শ্ব'টোৰ জৰিয়তে প্ৰধানমন্ত্ৰী মোদীয়ে শক্তিও প্ৰদৰ্শন কৰিলে। ৰোড শ্ব'ত হাজাৰ হাজাৰ বিজেপি সমৰ্থকে আদৰণি জনালে প্ৰধানমন্ত্ৰীগৰাকীক। প্ৰধানমন্ত্ৰীৰ জনপ্ৰিয়তা আৰু ব্যক্তিত্বক ৰোড শ্ব'ত বিজেপিয়ে ব্যৱহাৰ কৰিলে পূৰ্ণ বাৰ্তাই। মুদি লহৰ সৃষ্টিৰ অন্যতম অংগ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এনে ৰোড শ্ব'সমূহ। এনে ৰোড শ্ব'সমূহৰ জৰিয়তে সাধাৰণ নাগৰিকসকলৰ একেবাৰে ওচৰ চাপে প্ৰধানমন্ত্ৰীগৰাকীক। প্ৰধানমন্ত্ৰীগৰাকীক একেবাৰে ওচৰত পাই সাধাৰণ জনতাৰ মাজত সমৰ্থন বৃদ্ধি পায় গেৰুৱা দলটোৰ প্ৰতি। এনেদৰে ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠকৰ বাবে মোদী ৰোড শ্ব'ৰ জৰিয়তে 2024ৰ নিৰ্বাচনৰ ৰণসংকাৰ প্ৰদান কৰিলে গেৰুৱা দলটোৱে। আগন্তুক সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে অধিক ৰোড শ্ব'ৰ জৰিয়তে মুদি লহৰ দেশব্যাপী বিয়পাই দিবলৈ অব্যাহত ৰখাৰ ইংগিত যেন দেখিবলৈ পোৱা গ'ল আজি ৰাজধানী চহৰ দিল্লীৰ ৰাজপথত। আনহাতে চলিত বৰ্ষত দেশৰ 9খন ৰাজ্যত বিধানসভা নিৰ্বাচন, ইয়াৰ পাছতে 2024ৰ হাই ভল্টেজ লোকসভা নিৰ্বাচন। গতিকে 2023ৰ প্ৰথম মাহৰ পৰাই ইলেকশ্যন মুডত বিজেপি। ৰাজধানী দিল্লীত আজিৰে পৰা বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠক। দুদিনীয়াকৈ অনুষ্ঠিত হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠকত। বৈঠকত আগন্তুক বিধানসভা নিৰ্বাচনসমূহৰ বাবে রণনীতি প্রস্তুত করব দলটোর থিং ট্যাঙ্কে। চলিত বর্ষতে দেশের রাজনীতির গুরুত্বপূর্ণ রাজ্য মধ্যপ্রদেশ, কর্ণাটক, রাজস্থান, তেলেঙ্গানার বিধানসভা নির্বাচন, দেশের রাজনীতির প্রাধান্য অব্যাহত রাখবলে হিন্দি বলয় রাজ্য তিনিখন জয়লাভ করা বিজেপির অত্যন্ত প্রয়োজন। কেন্দ্রে মধ্যপ্রদেশ, কর্ণাটক, রাজস্থানের নির্বাচন সফলতা অর্জন করবা যায় তার বিতং আলোচনা হয়েছে এই বিশেষ বৈঠকখন। হিন্দি বলয় রাজ্যকেইখন তথা কর্ণাটকের নির্বাচন 2024ৰ লোকসভা নিৰ্বাচনৰ ছেমি ফাইনেল হিচাপে অভিহিত হৈছে। এই ৰাজ্যকেইখনত আছে মুঠ 82খন লোকসভা আসন। 2024ত পুনৰ সংখ্যাগরিষ্ঠতা অর্জন কৰিবলৈ হলে এই আসনকেইখনত অধিকাংশ আসনতে জয়লাভ কৰিব লাগিব ভাৰতীয় জনতা পাৰ্টীয়ে। অধিক সংখ্যক লোকসভা আসন দখল কৰাৰ পূৰ্বে এই ৰাজ্যকেইখন চৰকাৰ গঠন কৰিব লাগিব গেৰুৱা দলটোৱে। তাৰ বাবে বিজেপিৰ মোদি শ্বাহ জ্যোতিৰ প্ৰধান লক্ষ্য এতিয়া যিকোনো প্ৰকাৰে মধ্যপ্ৰদেশ, কৰ্ণাটক, ৰাজস্থানৰ ক্ষমতা দখল কৰা। বর্তমান মধ্যপ্রদেশ আর কর্ণাটকত বিজেপির সরকার আছে। ইয়ার বাবে দুইখন রাজ্যর অধিষ্ঠান বিরোধী ঢৌর সৃষ্টি হয়েছে। দুইখন রাজ্যর জনতায় বিজেপির বিকল্প বিচাৰিছে। এই অধিষ্ঠান বিরোধী ঢৌর কিদরে প্রতিহত পৰা যায় বৈঠকত তারই কৌশল নির্ধারণ করেছে গেৰুৱা দলৰ স্থানক্য অমিত শাহ বা দলটোৰ থিং টেঙ্কে। রাষ্ট্রীয় কার্যনির্বাহ বৈঠকখনত প্রধানমন্ত্রী নরেন্দ্র মোদী গ্রহণ করব গুরুত্বপূর্ণ ভূমিকা। অমিত শাহ আর দলটোৰ থিং টেঙ্কে রাজনৈতিক কৌশল নির্ধারণ করে দাঙি ধরব প্রধানমন্ত্রীর হাতত। এনে কৌশল বাস্তব ক্ষেত্রত রূপায়ণ অন্তিম সিদ্ধান্ত লব প্রধানমন্ত্রী মোদীয়ে। বৈঠকখনত বিজেপির পরবর্তী অধ্যক্ষ সন্দর্ভতো আলোচনা করা হব। অহা 20 জানুয়ারীর কার্যকাল সমাপ্ত হব দলটোৰ রাষ্ট্রীয় অধ্যক্ষ জেপি নাড্ডা। নাড্ডাক পুনৰ এটা নতুন কার্যকাল প্রদান করা হবলে নতুন অধ্যক্ষ নিযুক্তি দিয়া হব, সেই সম্পর্কে স্পষ্ট হব এই বিশেষ বৈঠকতে। সেইডোখৰ জেপি নাড্ডাৰ নির্বাচনী সফলতার হার হ্রাস পাবলৈ আরম্ভ করেছে। নিজ রাজ্য হিমাচল প্রদেশতে বিজেপি সরকারক উফরাই আনিছে উভতাই আনিব নোৱাৰিলে জেপি নাড্ডাই। এনেবোৰ কাৰণতে নাড্ডাক অধ্যক্ষ পদৰ পৰা আঁতৰাব পাৰে মোদী শ্বাহ জ্যোতিয়ে। কাৰ্যনিৰ্বাহক বৈঠকতে স্পষ্ট হ'ব বিজেপিৰ নতুন অধ্যক্ষ কোন হ'ব। ইফালে কাৰ্যনিৰ্বাহক বৈঠকতে অংশগ্ৰহণ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনী ৰণকৌশল নিৰ্ধাৰণ ভূমিকা অসমৰ ক্ষেত্ৰত গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।